আৰু এটা নতুন ফুড চেলেঞ্জৰ লগত আপোনালোকক স্বাগতম কৰিলোঁ। সো হে গাইছ, ৱেলকাম বেক টু দি ইউটিউব চেনেল, ইটছ মি পাৰকাত। সো আজি ফুড চেলেঞ্জটো কি হ'ব, কাৰ লগত হ'ব আৰু পানিছমেণ্ট কি আপোনালোকক সব কৈছোঁ। ভিডিঅ'টো স্কিপ কৰি নাযাব, আজি পুৰা ধামাকাদাৰ হ'ব ভিডিঅ'টো। সো আপোনালোকে মোৰ ঘৰত ছিষ্টাৰ আহিছে, ছিষ্টাৰৰ লগত ফুড চেলেঞ্জটো কৰিম। আপোনালোকক কৈছোঁ কি ফুড চেলেঞ্জ হ'ব আৰু পানিছমেণ্ট কি হ'ব সব কৈছোঁ, আপোনালোকক ভিডিঅ'টো স্কিপ কৰি নাযাব। আৰু মই তাৰমানে নকৰোঁ, তাৰমানে মই এইটো বস্তু নাখাওঁ না, আমি বেছি দেৰি নকৰোঁ ভিডিঅ'টো, মানে চাই দিব, কোনো স্কিপ কৰি নাযাব। আৰু কিন্তু পানিছমেণ্টটো পুৰা ধামাকাদাৰ পানিছমেণ্ট হ'ব, আপোনালোকে চাই দিব। এতিয়া ফুড চেলেঞ্জটো ষ্টাৰ্ট কৰোঁ আৰু চেলেঞ্জটো কাৰ লগত হ'ব আপোনালোকক দেখাইছোঁ। মই এই লগত হ'ব মোৰ ছিষ্টাৰ হয় এইটো। আৰু তোমাৰ নামটো কৈ দিয়া। সো এতিয়া আমি ফুড চেলেঞ্জটো ষ্টাৰ্ট কৰোঁ। সব ইয়াতে বস্তুবোৰ ৰেডি আছে, আপোনালোকক কৈ আছোঁ ফুড চেলেঞ্জটোৰ কথা। আৰু আজি ফুড চেলেঞ্জটো হ'ব, এতিয়া আমি আহিলোঁ টেবুলত আৰু আজি ফুড চেলেঞ্জটো হ'ব আমাৰ পানীপুৰি। সো আমি এতিয়া ইয়াতে মানে প্লেট দিহানত লৈ লওঁ, তাৰ ভিতৰত আপোনাক লগ পাই আছোঁ। আপোনালোকে এতিয়া এটা মিউজিকৰ লগত আমাক টাইম লেপ্স চাই লওক। আমি আমি সব রেডি করি কেনে খাও, সব ফিল আপ করে ললো আলু দি, মানে পানি পানি কি ভিতর ললে মানে জিগি যায় কম সাইডে, সেই কারণে আমি এতিয়া আমি নিজে লম ইয়াতে। আর কিছু মানে পানি আছে, কিছু মানে পানি নাই, যোন যোন কিটাত নাই আমি নিজে লম ইয়াতে পানি। তো এতিয়া আমি ভিডিওটো স্টার্ট করো। তো ইয়াতে টাইমার লগাই আছে, টাইমারটা স্টার্ট করে দিম আমি। যে সব রেডি আছে আর দোকান করা আছে, পানি
मारो नहीं ये मजाक हो रहा है, एक सेकंड यार। ऐसे वर्ष मन और पता है हराम ही हो আৰু 4 মিনিট 30 সেকেন্ড হৈছে একদম পুৰা একদম ধৰিছে এইবিলাক গোটা ধৰিছে পুৰা মানে পানীবোৰে সেইটো হালি অলপ চৰি যোৱাৰ দৰে হয় না তো সেইবিলাক চব হৈছে আৰু দাঁত চাঁত টেঙি আছে তো তাই কিমান গীতা এৰিছে মই দেখাই দিছোঁ তাই দিছে 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18 আৰু তাই 18টা এৰিছে মই কিন্তু গোটাইছোঁ আৰু এই তাই বিশ্বনাথ থৈ দিছিল ইয়াতে মই দেখা পালোঁ বুলি ভিডিঅ'ত এইবিলাক চব দিম নাদা বুলি ভাবিছে চ' এতিয়া আমি পানিছমেণ্টটোৰ ফালে যাওঁ পানিছমেণ্টটো একদম আপোনালোকেও পানিছমেণ্টটোকে ৰখি আছিল পানিছমেণ্টটো আপোনালোকক কৈছোঁ চ' এতিয়া মই তাইকো কওঁ আপোনালোককো কওঁ চ' বস্তুটো মেচিন থাকিব মেচিনটো বাদ দিলোঁ আমি মানে মোৰ দুৱাখনহঁতত এটা এটা বস্তু থাকিব মানে ফৰ এক্সাম্পল এনেই কিবা ধৰ ধৰ কিবা কেক থাকিলে এখনহঁতত তাৰপিছত এখনহঁতত ধৰ মানে কিবা গাখীৰ থাকিল মানে সেইকেইটা বস্তু যদি চিলেক্ট কৰা ৰাইটৰ মোৰ হাতত ৰাইটৰ হাতত মানে মোৰ ৰাইট হেণ্ডত যি বস্তু থাকে সেইটো বস্তু মানে সেনেকৈ মিক্স কৰি কেনে সেইটো খাব লাগিব চেলেঞ্জ একচেপ্টেড একচেপ্টেডে হ'ব লাগিব কাৰণ হাতে চ' এতিয়া আমি এইটো ষ্টাৰ্ট কৰোঁ তাইক এখন কাপোৰ বান্ধি দিওঁ তাৰপিছত ষ্টাৰ্ট কৰি আছোঁ আৰু এতিয়া তাইক কাপোৰ বান্ধি দিলোঁ তাই এতিয়া ভাই ভাইটি মাৰিব ইয়াতে বহি তাৰপিছত বহি কেনে এতিয়া আমি তাইক কৈছোঁ আমি ৰাইট হেণ্ড না লেফ্ট হেণ্ড চ' এতিয়া আপোনালোকে চাই থাকক এইটো কলা কাপোৰ এইটো কিমান নম্বৰ দেখা পোৱা নাই এনেই টেষ্ট কৰি চালে বা দেখা পাব পাৰে বুদ্ধি আছে নে চ' এতিয়া আমি ষ্টাৰ্ট কৰোঁ এইটো ইয়াতে ফিট কৰি ল'লোঁ এই এইটো ফোনটো এইটো ফিট কৰি ল'লোঁ ফিট কৰি লৈ কেনে এতিয়া তাইক সুধিম আমি ৰাইট নে লেফ্ট লেফ্ট কোৱা ৰাইট হেণ্ড নে লেফ্ট হেণ্ড
সিহঁতে পানিশমেণ্ট পায় এইবিলাক এক্টিং কৰিব, এইবিলাক ওলাই দিছে গোটাই, এইবিলাক তাই খাব নোৱাৰিলে ওলাই দিছে এইবিলাক। এমান এইটো কি আছিল জানা না, এনে কি কি থকা নালাগে কচোন, আৰু নিমখ চিলেক্ট কৰিছে। যদি গাখীৰ কি কয় এইটো বানানা আৰু যদি চুগাৰটো চিলেক্ট কৰিলে হয় তেতিয়া খাই কেনে বেয়া টেষ্টি পালে হয়। চ' এতিয়া আমি বেছি দেৰি নকৰোঁ, এতিয়া আমি ভিডিঅ'টো এন কৰোঁ। চ' আপোনালোকক যদি ভিডিঅ'টো ভাল লাগে এই দেখিছে না এইবিলাক কি কৰি থাকে খাব নহয় না, ভিডিঅ'টো এন কৰোঁ ৰ। এতিয়া মই ভিডিঅ'টো এন কৰোঁ। ভিডিঅ' মোৰ এনেকুৱা ভিডিঅ' ভাল ভাল এনেকুৱা ফানি ভিডিঅ' আহি থাকিব। চ' আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈ, চ' প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক এনেকুৱা ভাল ভাল ভিডিঅ' চাবলৈ। আৰু যদি আপুনি যি কমেণ্টত মানে চেলেঞ্জ কৰিব দিয়ে সেই চেলেঞ্জে কৰা হ'ব। চ' আপোনালোকে এতিয়া মোক প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। চ' যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। যচেই নাই মানে ইমান খালো না।
সো যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰি দিব সো লগ পাইছো টিল দেন বাই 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 তুমি রাজকে এনসিজি।